আজি সন্ধিয়াৰ পাছৰ খবৰটো কিয়নো এই মুহূৰ্তত এটা ব্ৰেক ব্ৰেকিং নিউজ কাইলৈ সম্পূৰ্ণৰূপে হত্যাত বন্ধ ঘোষণা কৰিছে চৰকাৰৰ ফালৰ পৰা। এই বৃহৎ সিদ্ধান্ত হঠাৎ লোৱাৰ পাছত এতিয়া সকলোৰে মাজত উৎফুল্লিত হৈছে, কিয়নো ইতিমধ্যে কোন কোন কাইলৈৰ পৰা কি কি বন্ধ থাকিব, কেইবাদিনো ইতিমধ্যে বন্ধ থাকিব পাৰে, লগতে কোন কোন জিলাত বন্ধ আছে সম্পূৰ্ণ জনা বিস্তৃত তথ্য আহি পৰিছে এই মুহূৰ্তত আমাৰ হাতত। কিয়নো চৰকাৰে এক বৃহৎ সিদ্ধান্ত গ্ৰহণ কৰিছে যে চৰকাৰ তথা প্ৰশাসনিক জিলা উপায়ুক্তসমূহ এই বন্ধ ঘোষণা কৰিছে। কোন কোন জিলাত অসমৰ কোনখন জিলাত স্থানীয় বন্ধ বা সম্পূৰ্ণৰূপে বন্ধ ঘোষণা কৰিছে, কিন্তু এই বন্ধ সময়ছোৱাত আপোনালোকৰ যদি চৰকাৰী কাৰ্যালয়, যিকোনো এটা চৰকাৰী কাৰ্যালয় বা বেংকেই হওক বা স্কুলেই হওক, বিদ্যালয় বা মহাবিদ্যালয় সকলো এই সময়ছোৱাত বন্ধ থাকিব বুলি স্পষ্টভাৱে খবৰ আহি পৰিছে এই মুহূৰ্তত আমাৰ হাতত। লগতে ইয়াত এটা কথা উল্লেখ কৰিছে যে কাইলৈৰ পৰা ইতিমধ্যে ৰাজ্যৰ বহুকেইখন জিলাত সম্পূৰ্ণৰূপে স্থানীয় বন্ধ ঘোষণা কৰিছে চৰকাৰ তথা প্ৰশাসনৰ ফালৰ পৰা। কিন্তু এতিয়া কোন কোন জিলাত এই স্থানীয় বন্ধ ঘোষণা কৰিছে সবিশেষ জানিবলৈ আমাৰ ভিডিঅ'টো সম্পূৰ্ণভাৱে চাই থাকক। আৰু লগতে কৈছে যে ফাকুৱা উৎসৱৰ উপলক্ষে বন্ধ ঘোষণা কৰিছে স্থানীয় প্ৰশাসনৰ ফালৰ পৰা, আৰু এই বন্ধ ইতিমধ্যে স্পষ্টভাৱে কৈছে যে কেইবাদিনো বন্ধ থাকিব বুলি ইয়াত উল্লেখ কৰা হৈছে। ফাকুৱাৰ উপলক্ষে এই বন্ধ ঘোষণা কৰিছে বুলি স্থানীয় প্ৰশাসনৰ, জিলা প্ৰশাসনৰ ফালৰ পৰা এই মুহূৰ্তত আমাৰ তাত খবৰ আহি পৰিছে। প্ৰথমে কৈছে বিজনী, হোজাই, তামোলপুৰৰ প্ৰথম হেড আছে, আৰু এইকেইখন জিলাত ইতিমধ্যে জিলা প্ৰশাসনে ফালৰ পৰা সম্পূৰ্ণ বন্ধ ঘোষণা কৰিছে। আৰু জিলা আছে আপোনালোকৰ কেইখন, প্ৰথমতে এইকেইখন কৈ লৈছোঁ যে বিজনী, হোজাই আৰু তামোলপুৰ, এই তিনিখন প্ৰথমতে কৈছে। এই তিনিখন জিলাতো ইতিমধ্যে বিজনী জিলা প্ৰশাসনৰ ফালৰ পৰা বন্ধ ঘোষণা কৰা হৈছে, আৰু হোজাই জিলা প্ৰশাসনৰ ফালৰ পৰা বন্ধ ঘোষণা কৰা হৈছে, আৰু তামোলপুৰ জিলা প্ৰশাসনৰ ফালৰ পৰা এই বন্ধ ঘোষণা কৰা হৈছে। তাৰপিছতে আহিছে কামৰূপ জিলা আৰু মানকাছাৰ, ধুবুৰী স্থানীয় বন্ধ হিচাপে ঘোষণা কৰা হৈছে। আৰু এই তিনিখনৰ পিছত এতিয়া যি এই বিজনী, হোজাই আৰু তামোলপুৰ, এই তিনিখনৰ পিছত এতিয়া কামৰূপত স্থানীয় বন্ধ হিচাপে ঘোষণা কৰিছে, মানকাছাৰ স্থানীয় বন্ধ হিচাপে ঘোষণা কৰিছে, আৰু আনকি ধুবুৰীটো এতিয়া স্থানীয় বন্ধ হিচাপে এই মুহূৰ্তত ঘোষণা কৰিছে জিলা প্ৰশাসনৰ ফালৰ পৰা। এই মুহূৰ্তত এই এখন নোটিচ জাৰি কৰিছে যে সম্পূৰ্ণৰূপে বেংক, চৰকাৰী যিকোনো কাৰ্যালয়, স্কুল আদি স্পষ্টভাৱে ইয়াত কোৱা হৈছে যে বন্ধ থাকিব সকলো। আৰু লগতে এই সময়ছোৱাত বন্ধ থাকিব সকলো কাৰ্যালয়, বিদ্যালয়, মহাবিদ্যালয় ইত্যাদি, কিয়নো ইতিমধ্যে স্থানীয় বন্ধ হিচাপে ঘোষণা কৰিছে জিলা প্ৰশাসনৰ ফালৰ পৰা। আৰু এই সময়ছোৱাত এই বন্ধ যি দিছে, এই সময়ছোৱাত সম্পূৰ্ণৰূপে বন্ধ থাকিব চৰকাৰী যিকোনো কাৰ্যালয় বা বিদ্যালয় হওক, মহাবিদ্যালয় হওক বা বেংকেই হওক, সম্পূৰ্ণভাৱে স্পষ্টভাৱে ইয়াত কৈছে যে সম্পূৰ্ণ বন্ধ থাকিব। জৰুৰীকালীন সেৱা এই বন্ধৰ পৰা আওতাত নাথাকিব বুলি এই মুহূৰ্তত উল্লেখ কৰিছে। লগতে কৈছে যে কাইলৈ ৰাজ্যৰ বহুকেইখন জিলাত এতিয়া স্থানীয় বন্ধ হিচাপে, সম্পূৰ্ণ বন্ধ হিচাপে ঘোষণা কৰিছে, আৰু কাইলৈৰ পৰা ইতিমধ্যে ৰাজ্যৰ বহুকেইখন জিলাত এই স্থানীয় বন্ধ হিচাপে থাকিব বুলি স্পষ্টভাৱে এই নটিচ জাৰি কৰিছে। চুকীয়া আৰু চাৰিচুকীয়া বাহনগৰাকীক লগতে হেলমেট নিপিন্ধা বাইক আৰোহীকো বিহিলে জৰিমনা বিহিছে এই মুহূৰ্তত, এই সতৰ্কবাণী জাৰি কৰিছে। কিয়নো এতিয়া দেখিবলৈ পোৱা গৈছে হোলীৰ প্ৰাকসময়ত এতিয়া বহুতে যি নিচাযুক্ত দ্ৰব্য সেৱন কৰি গাড়ী চলোৱাৰ ফলত বহুতো ভয়ংকৰ দুৰ্ঘটনা সংঘটিত হোৱা দেখিবলৈ পোৱা যায়। কিন্তু এই দুৰ্ঘটনাসমূহ ৰোধ কৰিবৰ বাবে এতিয়া চৰকাৰ তথা প্ৰশাসনে এই বৃহৎ সিদ্ধান্ত হাতত ল'বলৈ বাধ্য হৈছে। আৰু তাৰপিছত এতিয়া ইতিমধ্যে মহানগৰ আৰক্ষীৰ এই এটা বৃহৎ অভিযান আৰম্ভ কৰিছে, আৰু হোলীৰ দিনা এই সুৰাপেচ চালকৰ বিৰুদ্ধে মহানগৰ যান বাহন আৰক্ষীৰ অভিযান অব্যাহত আছে। ফাঁচী বজাৰ আউটপোষ্টৰ সন্মুখত এই অভিযান চলাইছে ইতিমধ্যে আৰক্ষীয়ে, আৰু লগতে ৱেট এনালাইজাৰ পৰীক্ষা কৰিছে দুইচকীয়া আৰু চাৰিচকীয়া বাহনৰ গৰাকীক, লগতে হেলমেট নিপিন্ধা বাইক আৰোহীকো বিহিছে এতিয়া কঠোৰ জৰিমনা বিহাৰ সিদ্ধান্ত গ্ৰহণ কৰিছে। কিয়নো ইতিমধ্যে এই সুৰাপেচ চালকসকলৰ ফলে ভয়ংকৰ দুৰ্ঘটনা সংঘটিত হোৱা দেখিবলৈ পোৱা যায় পাৰপক্ষত। আৰু লগতে ইয়াত এটা কথা উল্লেখ কৰিছে যে উৎসৱৰ সময়ত যান বাহন আইন কঠোৰভাৱে মানি চলিবলৈ মহানগৰ যান বাহন আৰক্ষীৰ আহ্বান জনাইছে ৰাইজক। উৎসৱ আনন্দত উটি গৈ যান বাহন আইন যাতে ভংগ নকৰে তাৰ বাবে জনসাধাৰণক আহ্বান জনাইছে আৰক্ষীয়ে, যিহেতু উৎসৱ আহি থাকিব। কিন্তু আপোনালোকে যদি উৎসৱৰ আনন্দত উটি গৈ আপোনালোকে যদি মাদক দ্ৰব্য সেৱন কৰি গাড়ী যান বাহন চলায় তেন্তে এটা ভয়ংকৰ দুৰ্ঘটনা পৰিস্থিতিৰ সৃষ্টি হয়, আপোনালোকে আপোনাৰ বেলেগ এজনৰো যান ইতিমধ্যে মৃত্যু হ'ব বা দুৰ্ঘটনাগ্ৰস্ত হ'ব পাৰে। আৰু এনে পৰিপ্ৰেক্ষিতত লক্ষ্য ৰাখি এতিয়া মহানগৰ আৰক্ষীয়ে এই অভিযান চলাইছে আৰু ৰাইজক সজাগ হ'বলৈ কৈছে। আনন্দত উটি গৈ যান বাহন আইন যাতে ভংগ নকৰে সকলোকে এই আহ্বান জনাইছে মহানগৰ আৰক্ষীৰ ফালৰ পৰা। আৰু এই সকীয়ানে ইতিমধ্যে জাৰি কৰিছে যাতে কোনেও
বা ইতিমধ্যে এলকোহল জাতীয় মাদক দ্রব্য সেবন করে গাড়ি যাতে চলে রাজপথলৈ উলাই নাহে এই সকিয়নি জারি করেছে এটা মহানগর আরক্ষীর ফালপরা আর উৎসবের বতর সময় এই যান বাহন আরক্ষীর কঠোরভাবে নিয়ম মানি চলি মহানগর ফল আরক্ষী এই মুহূর্তে কঠোর সকিয়নি জারি করেছে।